আমি ক্রমশ আগবাই অহা ভাগবত পাঠ আর বিশ্লেষণের অনুষ্ঠানলৈ আপনা সবক সেবা জানাইছো। ভাগবতর তৃতীয় স্কন্ধর বনমালী স্বরূপ ঈশ্বরক তিনিজন দেব ব্রহ্মা বিষ্ণু আর মহেশ এই তিনিওজনে যে বিনন্দিয়া রূপত দর্শন পালে এই রূপ দর্শনের পাছত বনমালীর প্রতি শিব ব্রহ্মা বিষ্ণু যি স্তুতি এই স্তুতিরপরাই আজির পাঠ আর পর্যালোচনা আছে। অ বিষ্ণুর দয়াত ব্রহ্মা
বিষ্ণু আৰু মহেশ। এই তিনিওজন দেৱতা তিনিটা গুণত অধিষ্ঠিত, প্ৰত্যেকজনে নিজৰ গুণত শ্ৰেষ্ঠ। সেইবাবে ৰাজসিক গুণ সম্পন্ন ব্ৰহ্মা সৃষ্টিকৰ্তা, সাত্বিক গুণ সম্পন্ন বিষ্ণু পালনকৰ্তা আৰু অগ্নিমন্তদেৱ ৰুদ্ৰ সংহাৰকৰ্তা। এই তিনিওজনে নিজৰ নিজৰ স্থানত নিজকে শ্ৰেষ্ঠ বুলি ভাবে, ইজনে সিজনক দেখা সত্ত্বেও অভিবাদন জনোৱা নাই, প্ৰণাম কৰা নাই, আৰু প্ৰত্যেকজনেই নিজকেই অহংকাৰত প্ৰকট কৰি ৰাখিছে। এই তিনিওজনৰ অহংকাৰক চূৰ্ণ কৰি এই তিনিওজনৰ হৃদয়ত ভক্তিৰ সঞ্চাৰ কৰি এই তিনিওজনৰ ওচৰত বিনন্দীয়া ৰূপত দৰ্শন দি ভগৱন্ত বিষ্ণুৱে বুজাই দিয়ে যে তোমালোক সমস্তখিনি মোৰে অংশ, মোৰ কৃপাৰ প্ৰসাদতেই তোমালোক তিনি দেৱ তিনি ৰূপত প্ৰতিষ্ঠিত হৈছা। এই কথা যেতিয়া এই তিনি দেৱে বুজি পালে, তেতিয়া তিনিওজন দেৱতাই পৰম পবিত্ৰ ভগৱন্ত বনমালী দিব্য ৰূপ দৰ্শন পোৱাৰ যি দিব্য আনন্দ, এই আনন্দক যেন তেওঁলোকে বিকট কৰিছে তেওঁলোকৰ পৰম পবিত্ৰ স্তুতিৰ যোগেদি। অৰ্থাৎ এই বনমালীয়ে হ'ল এই তিনিজন দেৱতাৰে গুৰুস্বৰূপ গোবিন্দ। এই গুৰুস্বৰূপ গোবিন্দক যদি আমি ভজোঁ, অনন্তকোটি ব্ৰহ্মাণ্ডৰ ঈশ্বৰজনৰ প্ৰতি আমাৰ সপেম ভক্তি যদি জাগ্ৰত হয়, তিনিজন দেৱৰ অহংকাৰ নিমিষতে যিদৰে চূৰ্ণ হৈ গ'ল, আমাৰ লগতো বাস কৰা ৰাজসিক তামসিক আৰু সাত্বিকে তিনি অহংকাৰ গুৰুস্বৰূপ গোবিন্দ বনমালীৰ কৃপাত আঁতৰ হৈ গুচি যাব। সেইবাবে তিনিওজন দেৱে ভগৱন্তক অষ্টাংগে পৰিস্তুতি কৰিছে যে হে জগতৰ ঈশ্বৰ, তোমাক নাজানিলেই অভিমান গৰ্ব এইবিলাক বাঢ়ি যায়। আমি তোমাৰ কৃপাৰ বলতেই যে আমি জীৱন্ত হৈছোঁ, তোমাৰ কৃপাৰ প্ৰসাদতেই যে আমি এনে ৰূপ লাভ কৰিছোঁ, আমি এই কথা তোমাক দৰ্শন পাই অনুভৱ কৰিব পাৰিম। তুমিয়েই সমস্ত জগতৰ এক ঈশ্বৰ, তুমিয়েই সমস্তজনকে ধাৰণ কৰিছা, আৰু তোমাৰ এই পৰম তত্ত্বক নজনাৰ বাবে অন্য দেৱ ইত্যাদিবোৰক অজ্ঞানীসকলে ভকুতি কৰে অথবা পূজা কৰে। তোমাৰ পৰম পবিত্ৰ নাম স্মৰণ কৰিলেই আমাৰ সমস্ত অন্তৰৰ দুখ যান্তনা আৰু বিষাদ সমস্তখিনি দূৰ হৈ গুচি যায়। হে জগতৰ ঈশ্বৰ, তুমি ব্ৰহ্মতত্ত্ব অৰ্থাৎ ৰাজসিক তামসিক আৰু সাত্বিক এই তিনি অহংকাৰৰ তুমি গৰাকী, তুমি হলা মহত্ব। এই মহত্বস্বৰূপ পৰম পুৰুষৰ তুমি পুৰুষোত্তম ৰূপ, তুমি ব্ৰহ্মতত্ত্ব হৈ আমাক ধাৰণ কৰি তুমিয়েই আমাক পালন কৰিছা, তুমিয়েই আমাক এই স্থানত ৰাখিছা। সেইবাবে এই সমস্ত তোমাৰ ৰচনা এই জগতখন তোমাৰ যেন এখন ক্ৰীড়াৰ কথা, অৰ্থাৎ তুমি বিনোদন কৰিবৰ কাৰণে জগত ৰচনা কৰিছা আৰু তুমি আমাক ৰচনা কৰিছা। আমাৰ অহংকাৰে তোমাক আনন্দিত কৰি আৰু আমাক আমি তোমাক দৰ্শন পোৱাৰ বাবে আমাৰ অহংকাৰ আঁতৰ হৈ গ'ল। হে জগতৰ ঈশ্বৰ, তোমাক আমি শতকোটি প্ৰণাম জনাইছোঁ। এ নানা শাস্ত্ৰ সবে কৰে মতি ভেদ অনুবগে তাৰ হে তাকে সত মানি মোহত প্ৰাণী অবুলে ব্ৰহ্মণী তুমি নিৰঞ্জন দেৱ
বিভিন্ন ধরনের শাস্ত্রবিলাকে মানুষের মতবিলাকর মাজত ভেদাভেদ সৃষ্টি করে তোমার তত্ত্ব সার্থককে বুঝবলে নিদিয়ে আর সেই বিভিন্ন শাস্ত্রর বিভিন্ন মতবিলাককে সত্য বলে মানি যিমান মোহ পানি আছে সমস্তবিলাকে কয় যে তুমি কেবল নিরাকাৰ জগতের ঈশ্বরজন কেবল নিরাকাৰ জগতের ঈশ্বরজন নিগুণ আর নিরাকাৰ এক তত্ত্ব কিন্তু তেওঁ রচনা করা এই জগৎখনের আমি যদি জীবর প্রতি প্রেম প্রকাশ আমি যদি এই প্রকৃতিখনক ভাল নাপাও আমি যদি ইজনে সিজনের প্রতি সদ্ভাব আর সম্প্রীতি এইবিল যদি না রাখো জগতের নিরাকার নিগুণ ঈশ্বরজনের আশীর্বাদ আমি কেনেকে এই জগৎ প্রকৃতি আর জীবক এইবিলাকর প্রতি আমার হৃদয়ত রখা যে পবিত্র প্রেম ভাব এই প্রেম ভাবে হইতে আমি জগতের ঈশ্বরকে আমি সাক্ষাৎ করা সেইভাবে জগতের ঈশ্বরের বিনোদনের পরম পবিত্র রূপেই হল এই প্রকৃতি আর এই প্রকৃতিত থাকা যত জীব এই জীববিলাক তোমার করুণার বলতেই এই জীববিলাকর মাজত তুমি আত্মারূপে প্রবেশ হয়ে তুমি সমস্তখিনিকে ধারণ করে রাখিছা আমি তিনিজন দেব তোমার এই অংশ আর তুমিয়ে আমার হৃদয়ত আত্মারূপে তুমিয়ে থাকি তুমি আমাকে চলাই আসা কিন্তু বিভিন্ন শাস্ত্রবিলাকে আমাক মতর মাজত বিভেদ আনি তুমি যে এক ঈশ্বর এই এক ঈশ্বরের তত্ত্ব আমাক জনাত যেন অজ্ঞান আর কবিতা স্বরূপে আহি আমাক দেখা দিয়ে গতি হে জগতের ঈশ্বর তুমি এই এক তত্ত্ব তুমি এই পরম তত্ত্ব তুমি এই তত্ত্ব সেইভাবে তোমার এই নিজের রূপক তুমি দর্শন দি তোমার এই ব্রহ্মময় যে পরম পবিত্র মূর্তি তুমিয়েই হল নিরঞ্জন দেব অর্থাৎ জগতের ঈশ্বর বনমালিক হল নিরঞ্জন ব্রহ্মা বিষ্ণু আর মহেশ এই তিনজন কিন্তু নিরঞ্জন নয় কিয় নির মানে নাই অঞ্জন মানে কি অঞ্জন মানে অবিদ্যা অঞ্জন মানে অহংকার অঞ্জন মানে কুলাসা তিনিওজনে অহংকারক প্রকট করে দেখাই দিলে গতি তিনিজনের লগতে অজ্ঞান আর অবিদ্যাস্বরূপ অন্ধন আছে বনমানি কিন্তু অজ্ঞান আর অবিদ্যার পরাভূত স্মরণ করি পবিত্র চরণ আমি হৃদয়ত যদি প্রতিষ্ঠা করব পো পরম পবিত্র গুণ যশ আর লীলা আমি যদি শ্রবণ কীর্তন করব পো আমি স্বরূপ অজ্ঞান আর অবিদ্যাবিল আমার হৃদয়ত যদিও বাস করে আছে এইবিলাক আঁতর করে দিব সেইভাবে ভাগবতর তৃতীয় স্কন্ধত এই তিনিজন দেবে বনমালী স্বরূপ জগতের পরম পিতাক এনেদরে উপাসনা করেছে এই বনমালীর চরণত তিনিজন দেবেই কৌটি কৌটি প্রণাম করেছে আর কৈছে যে তুমি ব্রহ্মমুক্তি তুমি বিকার শূন্য তুমি সম্পূর্ণরূপে জ্ঞান মূর্তি তুমিয়েই সমস্ত কারক আর কারণ তুমিয়েই হলা নারায়ণ তুমিয়েই হলা আর সেইটোবাবেই তোমার অরুণ চরণত আমি আশ্রয় লৈছো আমি শরণ লৈছো আর তোমার চরণত আমি লক্ষ কোটি প্রণাম জানাইছো হেরাম আতপরে আর নাহি নিজর উপ অজানিল আমি প্রকৃতির তুমি নিয়ন্ত
করিও কগতি ত্রিজাগতাবদে অহরণে পখিল আমি হে তিনি গুণে তিনি অকৰুৱা বেকুণকৃত কৰিও আদেশ দেৱ নাৰায়ণ তোমাৰে সেয়ামি ভিত হে তেক বুলন্তে হে মন হুঁয়া ৰুলা তিনিয়ে হে পুতাঞ্জলি ধৰি হাত হৰি নাম হে নাম জগতৰ গোবিন্দ স্বৰূপ গুৰুৰ বনমালী স্বৰূপ পৰম পবিত্ৰ ৰূপ দৰ্শন হয়। এই তিনি দেৱে অহংকাৰৰ পৰা নিজকে মুক্ত কৰাৰ সুযোগ আৰু সুবিধা পালে। আমি গুৰুস্বৰূপ গোবিন্দৰ যেতিয়ালৈকে আশ্ৰয় নাপাওঁ, যেতিয়ালৈকে আমি আমাৰ সমস্ত সৎকৰ্ম গুৰুস্বৰূপ গোবিন্দৰ চৰণত আমি অৰ্পণ কৰি দিব নোৱাৰিম, তেতিয়ালৈকে আমাৰ মনৰ মাজত অহংকাৰ থাকি যাব। অহংকাৰ যদি আমাৰ মনৰ মাজত থাকে, তেতিয়াহ'লে মন উপবিত্ৰ হ'ব, আমাৰ লগত অঞ্জন থাকি যাব। অঞ্জন মানে কোলা ছাঁ। সেই অঞ্জনৰূপী কোলা ছাঁক আমাৰ মনৰ পৰা, আমাৰ হৃদয়ৰ পৰা আমি যদি মুক্ত কৰিব বিচাৰোঁ, তেতিয়াহ'লে আমি এক ঈশ্বৰ নাৰায়ণ, এক ঈশ্বৰ নিৰঞ্জন, সেই নিৰঞ্জনক আমি আমাৰ জীৱনৰ এই জগতৰ সমস্তৰে গুৰু বুলি মানিব লাগিব। সমস্তজনেই তেওঁ কৃপাৰ প্ৰসাদতেই এই জগতত বৰ্তি আছোঁ বুলি আমি ভাবি ল'ব লাগিব, আমি অনুভৱ কৰিব লাগিব। সেইবাবে এই তিনিওজন দেৱেই তিনি অহংকাৰত বাস কৰি বনমালী স্বৰূপ গুৰুজনৰ পৰম পবিত্ৰ ৰাতুল চৰণ দৰ্শন পায়। এই বনমালী স্বৰূপ ঈশ্বৰৰ পৰম পবিত্ৰ কৃপাৰ প্ৰসাদ তেওঁলোকে লাভ কৰি বনমালীৰ উপাসনা কৰিছে, স্তুতি কৰিছে যে তুমি এই জগতৰ নিয়ন্তা, তুমি এই পুৰুষোত্তম, তুমি এই হ'লা এই জগতৰ সকলোৰে একমাত্ৰ ঈশ্বৰ। হে জগতৰ ঈশ্বৰ, তোমাৰ চৰণত আমি শতকোটি প্ৰণাম জনাইছোঁ, তোমাৰ চৰণত আমি আশ্ৰয় বিচাৰিছোঁ, আৰু তোমাৰ কৃপাৰ প্ৰসাদ তুমি যাতে আমাক দান কৰা, আমি তোমাক এইবুলি স্তুতি জনাইছোঁ। আৰু তিনিওজন দেৱেই জগতৰ ঈশ্বৰক স্তুতি কৰি জগতৰ ঈশ্বৰক তেওঁলোকে ব্যক্ত কৰিলে যে সেই জগতৰ ঈশ্বৰ এতিয়া আদেশ কৰক, আমাকনো আপুনি কি উদ্দেশ্যেৰে জন্ম দিলে, আমিনো এতিয়া কি কাৰ্য বা কি হিত সাধন কৰিব পাৰোঁ, আপোনাৰ আজ্ঞা হওক। এইবুলি তিনিওজন দেৱতাই গদগদ বাণীৰে সৈতে দুচকুৰ বন্যা বোৱাই জগতৰ ঈশ্বৰৰ পৰম পবিত্ৰ ৰাতুল চৰণত তেওঁলোকৰ কাৰ্যবাক্য আৰু মন সমস্তখিনিকেই অৰ্পণ কৰি জগতৰ ঈশ্বৰৰ কৃপাৰ প্ৰসাদ লাভ কৰি আশীৰ্বাদৰ চলেৰে যেন জগতৰ ঈশ্বৰক কৈছে, সেই জগতৰ গোসাঁই আপুনি এতিয়া আমাক আজ্ঞা কৰক। গুৰুস্বৰূপ গোবিন্দৰ যদি আজ্ঞা হয়, তেতিয়াহ'লে জীৱন পবিত্ৰ হ'ব, জীৱনৰ যিমানবিলাক বাধা বিঘিনি আছে সমস্তখিনি দূৰ হৈ গুচি যাব। বনমালী স্বৰূপ পৰম পবিত্ৰ সমস্ত জগতৰ গুৰুজনৰ চৰণত শতকোটি প্ৰণাম জনাই হে কৃপালু বৈষ্ণৱ সমস্ত, ভাগৱতৰ পাঠ আৰু বিশ্লেষণৰ আজিৰ এই অনুষ্ঠান আমি ইমানতেই
সামৰণি সেৱা জনাইছো। জয় গুৰু শংকৰ কৃষ্ণ।